চিলনি চোৰ। চিচিটিভিত বন্দী সেই থপিয়া নিয়াই দৃশ্য। চৰম নিৰাপত্তাহীনতা মহানগৰীত। প্ৰথমে লাল গণেশৰ প্ৰগতি পথৰ এই দৃশ্য চাওক। এখন কলা ৰঙৰ পালচাৰ বাইক, বাইকত দুই যুৱক। বাইকৰ পৰা নামি মহিলাগৰাকী ডিঙিৰ পৰা এনেদৰে এইটো চুৰে টানিলে চেইন। মহিলাগৰাকী চিঞৰিলে, পাৰ্যমানে চেইনডাল ৰাখিবলৈ চেষ্টা কৰিলে কিন্তু নোৱাৰিলে। প্ৰফেচনেল এই দুই চুৰে মহিলাগৰাকী ডিঙিৰ পৰা এনেদৰে লৈ গ'ল চেইন। নুনমাটি মালিকত বিগত সপ্তাহতে এনেধৰণৰ কেইবাটাও ঘটনা সংঘটিত হৈছে। এতিয়া প্ৰশ্ন হয়, চৌবিশ ঘণ্টাই আৰক্ষীয়ে গিজ গিজাই থকা মহানগৰীত দিন দুপৰতে এনে কাম কৰিবলৈ এইসমূহ দুৰ্বৃত্তই কত পায় সাহস? বেৰেঞ্জী কুমাৰ ডেকাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। মহানগৰীত চিলনি চোৰ। চিচিটিভিত বন্দী সেই থপিয়া নিয়াই দৃশ্য। চৰম নিৰাপত্তাহীনতা মহানগৰীত। প্ৰথমে লাল গণেশৰ প্ৰগতি পথৰ এই দৃশ্য চাওক। এখন কলা ৰঙৰ পালচাৰ বাইক, বাইকত দুই যুৱক। বাইকৰ পৰা নামি মহিলাগৰাকী ডিঙিৰ পৰা এনেদৰে এইটো চুৰে টানিলে চেইন। মহিলাগৰাকী চিঞৰিলে, পাৰ্যমানে চেইনডাল ৰাখিবলৈ চেষ্টা কৰিলে কিন্তু নোৱাৰিলে। প্ৰফেচনেল এই দুই চুৰে মহিলাগৰাকী ডিঙিৰ পৰা এনেদৰে লৈ গ'ল চেইন। নুনমাটি মালিকত বিগত সপ্তাহতে এনেধৰণৰ কেইবাটাও ঘটনা সংঘটিত হৈছে। এতিয়া প্ৰশ্ন হয়, চৌবিশ ঘণ্টাই আৰক্ষীয়ে গিজ গিজাই থকা মহানগৰীত দিন দুপৰতে এনে কাম কৰিবলৈ এইসমূহ দুৰ্বৃত্তই কত পায় সাহস? বেৰেঞ্জী কুমাৰ ডেকাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। মহানগৰীত চিলনি চোৰ। চিচিটিভিত বন্দী সেই থপিয়া নিয়াই দৃশ্য। চৰম নিৰাপত্তাহীনতা মহানগৰীত। প্ৰথমে লাল গণেশৰ প্ৰগতি পথৰ এই দৃশ্য চাওক। এখন কলা ৰঙৰ পালচাৰ বাইক, বাইকত দুই যুৱক। বাইকৰ পৰা নামি মহিলাগৰাকী ডিঙিৰ পৰা এনেদৰে এইটো চুৰে টানিলে চেইন। মহিলাগৰাকী চিঞৰিলে, পাৰ্যমানে চেইনডাল ৰাখিবলৈ চেষ্টা কৰিলে কিন্তু নোৱাৰিলে। প্ৰফেচনেল এই দুই চুৰে মহিলাগৰাকী ডিঙিৰ পৰা এনেদৰে লৈ গ'ল চেইন। নুনমাটি মালিকত বিগত সপ্তাহতে এনেধৰণৰ কেইবাটাও ঘটনা সংঘটিত হৈছে। এতিয়া প্ৰশ্ন হয়, চৌবিশ ঘণ্টাই আৰক্ষীয়ে গিজ গিজাই থকা মহানগৰীত দিন দুপৰতে এনে কাম কৰিবলৈ এইসমূহ দুৰ্বৃত্তই কত পায় সাহস? বেৰেঞ্জী কুমাৰ ডেকাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।